নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিবু টেকনলজি ইউটিউব চেনেল আজিৰ সন্ধিয়াৰ ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছে এই খবৰকেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে যেন আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে বিধানসভাৰ উত্থাপিত হ'ল গো সুৰক্ষা বিধেয়ক 2021 সহ 5খন বিধেয়ক অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি প্ৰথমটো দিন আজিৰ দিনটোতে সদনত উত্থাপন কৰা হ'ল 5খনকৈ বিধেয়ক মুখ্যমন্ত্ৰীয়ে প্ৰথমটো দিনত সদনত উত্থাপন কৰে গো সুৰক্ষা বিধেয়ক 2021 সেইদৰে দ্য বেংগল আগ্ৰা এণ্ড আছাম চিভিল কোৰ্ছ বিল 2021খন উত্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ উপৰিও বিত্তমন্ত্ৰী অজন্ত নেওগে উত্থাপন কৰে দ্য আছাম গুডছ এণ্ড ছাৰ্ভিচ টেক্স সংশোধিত বিল 2021 আনহাতে গুৱাহাটী উন্নয়ন মন্ত্ৰী অজন্ত নেওগে উত্থাপন কৰে দ্য আছাম মিউনিচিপাল সংশোধিত বিল উল্লেখযোগ্য যে অসম বিধানসভাৰ চলিত অধিৱেশনৰ সৰ্বমুঠ 13খন বিধেয়ক উত্থাপন কৰা হ'ব ইফালে আজিৰ প্ৰথম দিনটোতে বিৰোধীয়ে উত্তাল কৰি দিলে সদন মূল্যবৃদ্ধি প্ৰসংগত বিৰোধীয়ে সভা স্থগিতৰ প্ৰস্তাৱ আনিছিল কিন্তু অধ্যক্ষ অনুমতি নিদিয়াত সদন ত্যাগ কৰে বিৰোধী বিধায়কসকলে আনহাতে আজি অখিল গগৈয়ে চৰকাৰৰ বিৰুদ্ধে বহুকেইটা গুৰুতৰ অভিযোগ উত্থাপিত কৰে বিধানসভাত অখিল গগৈৰ প্ৰথম প্ৰশ্ন অধ্যক্ষৰ হস্তক্ষেপ মুখ্যমন্ত্ৰীয়ে তাৰ মাজতে হাঁহিলে কিয় অসম বিধানসভাৰ বাজেট অধিৱেশন 2021ৰ আজি প্ৰথম দিন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ প্ৰথমখন বাজেট অধিৱেশনত প্ৰথমবাৰৰ বাবে অংশ লৈছে কেইবাগৰাকী বিধায়কে এই নতুন বিধায়কসকলৰ অন্যতম হ'ল শিৱসাগৰ বিধায়ক তথা ৰাইজৰ দলৰ নেতা অখিল গগৈ আজি বিধানসভাত প্ৰথমটো প্ৰশ্ন কৰে অখিল গগৈ শিৱসাগৰ বিধায়ক অখিল গগৈয়ে চেঙা সমষ্টিৰ বিদ্যুৎ সমস্যাক লৈ প্ৰশ্ন উত্থাপন কৰে কিন্তু তাৰ মাজতে চেঙাৰ লগত সাঙুৰি শিৱসাগৰ প্ৰসংগ উত্থাপন কৰিবলৈ লওঁতেই অধ্যক্ষই হস্তক্ষেপ কৰে ইয়াকে লৈ অখিল গগৈ অসন্তুষ্ট হোৱাত দেখা যায় অধ্যক্ষ আৰু অখিল গগৈৰ মাজত এই পৰিৱেশৰ সময়তে নিজৰ আসনত হাঁহি থকা দেখা গ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পাছত অধ্যক্ষই কেৱল চেঙা সমষ্টিৰ প্ৰশ্ন প্ৰসংগতে অখিলক প্ৰশ্ন কৰাৰ অনুমতি দিয়ে আচলতে আজি অখিল গগৈ নাছিল মৌখিক প্ৰশ্ন চেঙাৰ বিধায়ক আশ্ৰাফুল হুছেইনৰ প্ৰশ্ন পৰিপূৰক প্ৰশ্নহে কৰিছিল বিধায়ক অখিল গগৈয়ে ইপিনে অসম আৰক্ষীত কি পদত কেতিয়া হ'ব নিযুক্তি কি ক'লে মুখ্যমন্ত্ৰীয়ে অসম আৰক্ষীত শীঘ্ৰেই হ'ব নিযুক্তি বিভিন্ন থানাত খালী আছে পৰিদৰ্শক উপ পৰিদৰ্শকৰ পদৰ লগতে বিভিন্ন বেটেলিয়ন নিযুক্তি দিয়া হ'ব অজোৱানক আজি অসম বিধানসভাত এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডক্টৰ শৰ্মাই আমাৰ চৰকাৰখনে যিহেতু ৰাইজক প্ৰতিশ্ৰুতি দিছিল 1 লাখ লোকক নিযুক্তি দিম সেই প্ৰতিশ্ৰুতিৰ লগত সংগতি ৰাখি প্ৰায় 10খন নতুন কামাণ্ডো বেটেলিয়ন নতুন থানাৰ নিৰ্মাণৰ বাবে আমি আলোচনা কৰি আছোঁ বিধানসভাত কথা ক'বলৈ পোৱা নাই অখিল গগৈ মূল্যবৃদ্ধিক লৈ আলোচনা নোহোৱাত সদনত ত্যাগ বিৰোধীৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ প্ৰথমখন বাজেট অধিৱেশনৰ প্ৰথম দিনা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিধানসভাত মূল্যবৃদ্ধিৰ ওপৰত আলোচনা কৰিব বিচাৰিছিল বিৰোধীয়ে কিন্তু অধ্যক্ষে অনুমতি নিদিয়াত সদনৰ ভিতৰতে বিৰোধী বিধায়কৰ প্ৰতিবাদ সাব্যস্ত কৰে মূল্যবৃদ্ধিৰ ওপৰত বিৰোধীয়ে বিচাৰিছিল সভা স্থগিতৰ প্ৰস্তাৱ কিন্তু বিৰোধীৰ অনুৰোধ অধ্যক্ষ উপেক্ষা কৰাত বিৰোধীয়ে সদন ত্যাগ কৰে শিৱসাগৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কৰিলে সদন ত্যাগ মূল্যবৃদ্ধিৰ ওপৰত আলোচনা নোহোৱাটো দুৰ্ভাগ্যজনক বুলি চিঞৰি সদন ত্যাগ কৰে বিধায়ক অখিল গগৈ সদনত কথা ক'ব নিদিয়াৰ অভিযোগ অখিল গগৈ মোক কথা ক'বলৈ নিদিয়ে মই কিবা ক'লে শাসক পক্ষ চিঞৰে এয়া ফেচিবাদী অগণতান্ত্ৰিক মোক কথা ক'বলৈ নিদিয়ে মই কিবা ক'লে শাসক পক্ষ চিঞৰে সদন ত্যাগ কৰাৰ পিছতে অখিল গগৈ ক্ষোভ অসম বিধানসভাৰ প্ৰথম দিনাই আক্ৰমণাত্মক ৰূপত দেখা গ'ল শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈক মূল্যবৃদ্ধিক লৈ বিৰোধীয়ে সভা স্থগিতৰ প্ৰস্তাৱ উত্থাপন কৰিছিল কিন্তু অধ্যক্ষই অনুমতি নিদিয়াত সদন ত্যাগ কৰে বিৰোধীৰ বিধায়কসকলে সদন ত্যাগ কৰিয়েই সংবাদ মাধ্যমৰ আগত চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰে অখিল গগৈয়ে কয় যে খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে সাধাৰণ মানুহক বিপদত পেলাইছে কৰোনা লকডাউনৰ ফলত পুনৰ উৎপাদন ব্যৱসায়িক প্ৰভাৱ পেলাইছে পৰিচয় দেশজুৰি মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাজ্যক পুঙা কৰি পেলাইছে সেয়েহে আজি সদনত বিৰোধীৰ বিধায়কসকলে সভা স্থগিতৰ প্ৰস্তাৱ উত্থাপন কৰিছিল কিন্তু অধ্যক্ষই প্ৰস্তাৱ উপেক্ষা কৰে বৰ্তমান সময়ত মূল্যবৃদ্ধি অসমৰ আটাইতকৈ ডাঙৰ সমস্যা ইয়াৰ ওপৰতে আলোচনা নহ'লে সদনত কি বিষয়ৰ ওপৰত আলোচনা হ'ব অখিল গগৈয়ে লগতে কয় যে মুখ্যমন্ত্ৰীয়ে কৈছিল যে সভা স্থগিতৰ প্ৰস্তাৱ আনিলে চৰকাৰে সন্মানৰ বিষয় বুলি নলয় পাব্লিক ইম্পৰ্টেন্স থাকিলে চৰকাৰে আলোচনা কৰিবলৈ উপস্থিত থাকিব কিন্তু দুৰ্ভাগ্যৰ কথা চৰকাৰে অনুমতি নিদিলে অধ্যক্ষক কোনো কাৰণত অনুমতি দিব নালাগে বুলি ক'লে এতিয়া ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ আনকি সেই সময়মতে অধ্যক্ষই সভা স্থিৰ ৰখাৰ ঘোষণা কৰিলে কিন্তু এতিয়াও চলি আছে সভা সম্পূৰ্ণৰূপে নীতি নিয়মৰ বাহিৰত কাৰ্যসূচী চলি আছে অসম বিধানসভাত যদি মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ নিদিয়ে তেনেহ'লে তাতকৈ ডাঙৰ কলা অধ্যায় থাকিব নোৱাৰে মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ আমাক দিব লাগিব
পুনৰ প্ৰশ্ন উত্থাপন কৰা হ'ব চৰকাৰে ইয়াৰ উত্তৰ দিব লাগিব প্ৰতিবাদ অব্যাহত থাকিব এইদৰে যুক্তি দিয়ে শিৱসাগৰ বিধায়কজনে অখিল গগৈ লগতে কয় যে মই নীতি নিয়ম ভালদৰে পঢ়ি অধিৱেশনলৈ আহিছোঁ মই কথা ক'লেই চৰকাৰী পক্ষে হুলস্থুল কৰে মুখ্যমন্ত্ৰীয়ে কৈছে মোক 2-3 মিনিট কথা ক'বলৈ দিব মই আজি 7 মিনিট কথা ক'লোঁ গতিকে প্ৰমাণ হ'ল যে মুখ্যমন্ত্ৰীৰ কথা আইন নহয় 1.2 কোটি কেন্দ্ৰীয় কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ ডিএ আৰু ডিআৰ সন্দৰ্ভত লোৱা হ'ল সিদ্ধান্ত দেশৰ 1.2 কোটি কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কৰ্মচাৰী আৰু পেঞ্চনৰ ডিএ আৰু ডিআৰ সন্দৰ্ভত ডাঙৰ খবৰ আহি আছে আজি ডিএ আৰু ডিআৰ সন্দৰ্ভত সিদ্ধান্ত ল'বলগীয়া আছিল যদি কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ বাবে স্থগিত ৰখাৰ হয় উল্লেখযোগ্য যে 26 জুনত কেবিনেটে সচিবৰ অধ্যক্ষতা বিত্ত মন্ত্ৰালয় আৰু নেশ্যনেল কাউন্সিল অফ জইণ্ট কাউন্সিলৰ মিছনেৰী বৈঠকত ছেপ্টেম্বৰ মাহত ডিএ প্ৰদান কৰাৰ কথা উল্লেখ কৰা হৈছিল আৰু কাইলৈ অনুষ্ঠিত হ'বলগীয়া কেন্দ্ৰীয় কেবিনেট বৈঠকত এই সিদ্ধান্তক মোহৰ লগাব পাৰে জুলাইৰ ভিতৰত দৰমহা বাঢ়িব পাৰে আপোনাক কওঁ যে কৰ্মচাৰীসকলে এতিয়া 17% হাৰত ডিএ পৰিশোধ কৰে যি 11%ৰ পৰা 28%লৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে ইয়াৰ ফলত তেওঁলোকৰ দৰমহা যথেষ্ট বৃদ্ধি হ'ব আনহাতে কৰ্মচাৰীসকলে 2 বছৰ প্ৰত্যক্ষ ডিএৰ সুবিধা লাভ কৰিবলৈ গৈ আছে কিয়নো 2020 চনৰ জানুৱাৰীত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ 4% বৃদ্ধি পাইছিল তাৰ পিছত 2020 চনৰ জুন মাহত 3% বৃদ্ধি পাইছিল এতিয়া 2021 চনৰ জানুৱাৰীত ডিএ পুনৰ 4% বৃদ্ধি পাইছে অৰ্থাৎ মুঠ 28%। দিনটোত বিধানসভাৰ বাবে কলা দিন বিধায়কৰ ক্ষমতা সম্পৰ্কত মুখ্যমন্ত্ৰীৰ মন্তব্যৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলে অখিল গগৈ আজিৰ দিনটোত বিধানসভাৰ বাবে কলা দিন বিধায়ক হিচাপে বিধায়কৰ ক্ষমতা সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সম্পৰ্কত বিৰোধী বিধায়কে বিধানসভাৰ ইপিনে মুখ্যমন্ত্ৰীৰ মন্তব্যৰ বিৰুদ্ধে বিধানসভাৰ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰে বিৰোধীয়ে মুখ্যমন্ত্ৰীৰ মন্তব্যক অগণতান্ত্ৰিক আৰু অসাংবিধানিক আখ্যা দি বিৰোধী বিধায়কৰ অধিকাৰ খৰ্ব কৰা নচলিব বুলি হুংকাৰ দিয়ে প্ৰতিবাদী বিধায়কসকলে মুখ্যমন্ত্ৰীৰ মন্তব্য প্ৰত্যাহাৰ কৰিবলৈ দাবী জনায় গণতন্ত্ৰ আৰু সংবিধান ৰক্ষা কৰাৰ আহ্বান জনাই মুখ্যমন্ত্ৰীৰ মন্তব্য প্ৰত্যাহাৰ দাবী জনাই বিৰোধী বিধায়কসকলে উল্লেখযোগ্য যে কিছুদিন পূৰ্বে বিধায়কসকলৰ কাম কেৱল বিধানসভাত আইন বনোৱাহে আৰু সমষ্টি কাম কাজৰ বাবে ডিচি এছডিচিক বিধায়কে কোনো নিৰ্দেশ দিব নোৱাৰে বুলি মন্তব্য সৰভোগ সমষ্টিৰ বৰপেটা ৰোডত মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোভিডত স্বামীহাৰা 883 মহিলাক 2.50 লাখ টকাকৈ প্ৰদান মহামাৰী কোভিডত স্বামীহাৰা মহিলাৰ সামাজিক আৰু আৰ্থিক নিৰাপত্তাৰ প্ৰদানৰ বাবে মুখ্যমন্ত্ৰী কোভিড-19 বিধৱা সাহায্য আঁচনিখনৰ দেওবাৰে শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এক অনুষ্ঠানত মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ অধীনত প্ৰতিগৰাকী বিধৱা মহিলালৈ 2.50 লাখ টকাৰ এককালীন সাহায্য আগবঢ়ায় আঁচনিখনৰ শুভ উদ্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কালি কামৰূপ মহানগৰ জিলা নলবাৰী দৰং বাক্সা মৰিগাঁও নগাঁও গোৱালপাৰা আৰু কামৰূপ জিলাৰ মুঠ 176 গৰাকী হিতাধিকাৰীক 2.5 লাখ টকাৰ একোখনকৈ চেক প্ৰদান কৰে এই আঁচনিৰ অধীনত বৰ্তমানলৈকে 883 গৰাকী হিতাধিকাৰী বাছনি কৰা হৈছে এই চেক প্ৰদান কৰা 176 গৰাকী হিতাধিকাৰীৰ বাদ দি বাকী থকাসকল চেকসমূহ সেই অনুষ্ঠানতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সংশ্লিষ্ট জিলা অভিভাৱক মন্ত্ৰীসকলৰ হাতত তুলি দিয়ে অহা শনি আৰু দেওবাৰৰ ভিতৰত অভিভাৱক মন্ত্ৰীসকলে সেই চেকসমূহ হিতাধিকাৰীসকলক অৰ্পণ কৰিব ভাষণত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে এতিয়ালৈকে ৰাজ্যখনত কোভিডত আক্ৰান্ত হৈ 4788 গৰাকী ব্যক্তিৰ মৃত্যু হৈছে সেইদৰে কোভিডত আক্ৰান্ত হোৱা 1347 গৰাকী লোক আনুষংগিক ৰোগৰ বাবে মৃত্যুৰ মুখত পৰিছে কোভিডত পিতৃ মাতৃক হেৰুৱাই অনাথ হোৱাৰ শিশুসকলৰ শৈক্ষিক ভৱিষ্যত সুৰক্ষিত কৰাৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে ইতিমধ্যে শিশু সেৱা আঁচনি নামেৰে এখন আঁচনিৰ শুভাৰম্ভ কৰিছে 10 জুনত শুভাৰম্ভ কৰা সেই আঁচনিৰ অধীনত কোভিডৰ বাবে অনাথ হোৱা শিশুসকলক মাহে 3500 টকাকৈ দিয়াৰ ব্যৱস্থা কৰা হৈছে কোভিডত মৃত্যুবৰণ কৰা অন্যান্য লোকসকললৈ সকাহ প্ৰদানৰ উদ্দেশ্যে আগন্তুক বাজেটত পৰ্যাপ্ত পুঁজি ধাৰ্য কৰাৰ বাবে বিত্তমন্ত্ৰী অজন্তা নিয়োগক পৰামৰ্শ দিয়া হৈছে বুলি ভাষণত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই উল্লেখ কৰে অনুষ্ঠানৰ আৰম্ভণিতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মন্ত্ৰী কেশৱ মহন্তে কোভিড মহামাৰী প্ৰতিৰোধৰ বাবে অৰ্থে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপৰ বিষয়ে উল্লেখ কৰি কয় যে মুখ্যমন্ত্ৰীৰ সক্ৰিয় তত্ত্বাৱধানত সময়োচিত পদক্ষেপ আৰু দ্ৰুত কাৰ্য ব্যৱস্থা গ্ৰহণ কৰি ৰাজ্যখনত মহামাৰী সংক্ৰমণ যথেষ্ট নিয়ন্ত্ৰণ কৰিব পৰা গৈছে যদি এই মহামাৰী কবলৰ পৰা ৰাজ্যখনক মুক্ত কৰাৰ উদ্দেশ্যে স্বাস্থ্য বিভাগে নিৰলসভাৱে প্ৰয়াস অব্যাহত ৰাখিছে অনুষ্ঠানত পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বন মন্ত্ৰী পৰিমল শুক্লবৈদ্য হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ মন্ত্ৰী উৰ্ষা গৌৰা ব্ৰহ্ম কৃষি মন্ত্ৰী অতুল বৰা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱা মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব সমীৰ কুমাৰ সিনহা আদি উপস্থিত থাকে
ইন্ধনৰ মূল্য বৃদ্ধিক লৈ সৰব কংগ্ৰেছ এনডিএ কাৰ্যকালত পেট্ৰলৰ 248%, ডিজেলত 820% বৃদ্ধি আবকাৰী শুল্ক। পেট্ৰল ডিজেলৰ আকাশলংঘী মূল্য বৃদ্ধিক লৈ সৰব হৈ পৰিছে কংগ্ৰেছ। UPAৰ কাৰ্যালয়ৰ তুলনাত বৰ্তমান নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত অত্যাধিক মূল্য বৃদ্ধি হ্ৰাস কৰাৰ দাবী উত্থাপন কৰাৰ লগতে জনবিৰোধী নীতি গ্ৰহণ কৰা বুলি বিজেপিক সমালোচনা কৰিছে কংগ্ৰেছে। দেওবাৰে গুৱাহাটীৰ ৰাজীৱ ভৱনত এখন সংবাদমেলত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ তথা সাংসদ শক্তিসীন গোহিলে কয় যে বিগত 7 বছৰৰ ভিতৰত পেট্ৰলত 248% আৰু ডিজেলৰ ওপৰত 820% আবকাৰী শুল্ক বৃদ্ধি কৰিছে এনডিএ চৰকাৰে। প্ৰথমবাৰৰ বাবে দেশৰ 4খন মেট্ৰ' চহৰৰ লগতে 200খনকৈ অধিক চহৰত পেট্ৰলৰ মূল্য 100 টকা পাৰ কৰিছে বুলি উল্লেখ কৰি সাংসদ গোহাইলে কয়। কৰোনা মহামাৰীৰ ফলত বিশ্বজুৰি লকডাউন হ'ল। এই সময়ছোৱাত পেট্ৰল ডিজেলৰ উৎপাদন হৈ আছিল যদিও লকডাউনৰ ফলত যান বাহনৰ চলাচল বন্ধ হৈ পৰাৰ ফলত ইন্ধনৰ ব্যৱহাৰ কম হ'ল। সমান্তৰালভাৱে বিশ্বৰ বজাৰত হ্ৰাস পালে খাৰুৱা তেলৰ দাম। সকলো দেশৰ চৰকাৰে তেওঁলোকৰ নাগৰিকসকলক খাৰুৱা তেলৰ দাম হ্ৰাস পোৱাৰ লগে লগে ইন্ধনৰ মূল্য বৃদ্ধিৰ পৰা সকাহ দিলে। কিন্তু বিশ্বৰ ভিতৰত ভাৰতেই একমাত্ৰ দেশ য'ত খাৰুৱা তেলৰ দাম কমা স্বত্তেও নাগৰিকসকলক সকাহ দিয়া নহ'ল। শুল্ক বৃদ্ধিৰে ইন্ধনৰ দাম দিনক দিনে বৃদ্ধি কৰিলে। 7 বছৰত পেট্ৰল ডিজেলৰ পৰাই 25 লাখ কোটি টকা সংগ্ৰহ কৰিলে। UPA চৰকাৰৰ কাৰ্যকালত প্ৰতি বেৰেল খাৰুৱা তেলৰ মূল্য 135 মাৰ্কিন ডলাৰলৈ বৃদ্ধি কৰিছিল। কিন্তু মোদীয়ে 7 বছৰীয়া কাৰ্যকালত আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য গড় হিচাপত 100 মাৰ্কিন ডলাৰো হোৱা নাই। সেয়েহে UPAৰ কাৰ্যকালৰ শাসনৰ তুলনাত বৰ্তমানে পেট্ৰল ডিজেলৰ কম মূল্যতহে উপলব্ধ হ'ব লাগিছিল।